জুবিন দা, তোমাৰ এই অকাল মৃত্যু আমি সহিব পৰা নাই। খালি ময়েই নহয়, সমগ্ৰ অসমবাসীয়ে মানি ল'ব পৰা নাই। মোৰ দৰে অগণন অসমীয়া ডেকা গাভৰু বহু ৰাতি শুব পৰা নাই। মাথো তোমাৰ ভাৱনাতেই বিবৰ হৈ পাৰ কৰিছো বিষাদৰ নিশাবোৰ। সংগী আছিল মাথো তুমি গোৱা গান মায়াবিনী। জুবিন দা, তুমি কোৱা এষাৰ কথা আজি বাৰুকৈ মনলৈ আহিছে। তুমি কৈছিলা মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মই কাঞ্চনজংঘা। তোমাৰ এই উদাৰ মানৱতাক জনাও সহস্ৰ প্ৰণাম। আজি সৰ্বত্ৰে তুমি বিচৰা তোমাৰ সেই সপোনৰ অসমখনকেই দেখিবলৈ পাইছো, য'ত নাই কোনো হিন্দু, মুছলিম, শিখ, খ্ৰীষ্টান, কেৱল আছে অসমীয়া আৰু অসমীয়া। জুবিন পাগল অসমীয়া চব। যি অসমীয়াই আজি হিয়া উজাৰি শুক শুকাই কান্দিছে, যি অসমীয়াই আজি হেৰুৱাই পেলাইছে জীয়াই থকাৰ প্ৰেৰণাৰ মূল উৎসটোৱে। তুমিতো আমাৰ বাবে এজন সংগীতকাৰ নাছিলা, তুমি আছিলা আদৰ্শ, প্ৰেৰণা, তুমি এই জাতীয় চেতনা, তুমি আমাৰ অসমীয়াৰ স্বাভিমানী সত্তা। তুমি অবিহনে আমাৰ অসমীয়া জাতিখনেই আধৰুৱা। তুমি অবিহনে আমাৰ অসমীয়াৰ জাতীয় বিহুখনেই কেনেকৈ সম্পূৰ্ণ হ'ব কোৱাচোন। আমিবোৰ এতিয়া কাৰ বাবে অৰেটো ৰাতি বিহু মঞ্চৰ সন্মুখত থিয় হৈ অপেক্ষা কৰিম? কাৰ গীতৰ সুৰত মতলীয়া হৈ নাচিম কোৱাচোন? সৌ তাহানিতে তুমি গাই যোৱা আকাশে গাতে লবৰে মন, সাগৰ তলিত জিৰাবৰ মন গীতটি গাইছিলা। সঁচাকৈ তুমি শেষত গৈ সেই সাগৰ তলিকে অন্তিম ঠিকনা বিচাৰি পালানে? জুবিন দা, আৰু কিছুদিন ৰৈ যাব নোৱাৰিলেনে? আমিবোৰৰ কথা লাগিলে বাদেই দিয়া, তুমি গৰিমা বাৰ কথা কিয় এবাৰো নাভাবিলা? তুমি অবিহনে কেনেকৈ জীয়াই থাকিব আমাৰ বাজনী? কেনেকৈ পাৰ কৰিব অনাগত দিনবোৰ কোৱাচোন? তুমি উভতি আহা, আহিবই লাগিব। আমাক আমাৰ উৎসাহ, উদ্দীপনা আৰু জীয়াই থকাৰ প্ৰেৰণা উভতাই দিয়া।